ছাত্ৰ-ছাত্ৰীসকল তোমালোক ক্লাছ 9 এডভান্স মেথৰ আমি এথমেটিক প্ৰগ্ৰেশ্যন চেপ্টাৰটো কৰি আছিলোঁ অলৰেডি 6.1 টো কমপ্লিট কৰিলোঁ আৰু 6.2 আজি আমি আৰম্ভ কৰিম 6.2 আৰম্ভ কৰাৰ আগত এথমেটিক প্ৰগ্ৰেশ্যন এপি ডেফিনিশ্যনটো সম্পৰ্কে আমি তোমালোকক কৈ আহিলোঁ ইয়াৰ ওপৰত ইয়াৰ আগৰ খণ্ডটো তোমালোকে চাবা এতিয়া আমি আৰম্ভ কৰিম আজি এক্সাৰচাইজ 6.2 কুৱেশ্যন নম্বৰ 1 কুৱেশ্যন নম্বৰ 1 কি বুলি কৈছে যে চুজ দ্য এপি ফ্ৰম দ্য ফ্লোইং sequences 4 8 12 16 20 আমাক তলৰ অনুক্ৰম কেইটাৰ মাজৰ পৰা সমান্তৰ অনুক্ৰম আমি বাছি উলিয়াব লাগিব তোমালোকৰ 1 নম্বৰ কুৱেশ্যনত তোমালোকৰ দিয়া আছে 8টা কোনকেইটা তোমালোকৰ সিকোয়েন্সত আছে তোমালোকৰ সমান্তৰ অনুক্ৰমত আছে এইকেইটা আমি উলিয়াব লাগে প্ৰথমটো আমাৰ দিয়া আছে চাবা বেছি কাম নহয় অংকখিনি বুজিলে একেবাৰে সহজ চাবা 4 8 12 16 20 আমাৰ ডিফাৰেন্সটো প্ৰত্যেকতে যদি ইকুৱেল ওলাই তেতিয়া হলে আমাৰ কনস্ট্যান্ট আমি এথমেটিক প্ৰগ্ৰেশ্যনৰ যেটো থিওৰি হাই কৰি ডেফিনিশ্যন কৰি তাতে সম্পৰ্কে আলোচনা কৰি আহিছো যে ইয়াত যদি ডিফাৰেন্স সবতে ইকুৱেল ওলাই এটা কনস্ট্যান্ট ওলাই তেতিয়া হলে আমাৰ কি হ'ব এথমেটিক প্ৰগ্ৰেশ্যন বা সিকোয়েন্সৰ আমাৰ সমান্তৰ অনুক্ৰমত থাকিব গতিকে আমি এতিয়া প্ৰথম অংকটো কৰিম চাব কেনেকৈ কৰিম আমি ইয়াত যে here itu asle first term second term third fourth fifth dato enike bujhe pai next term lage first term t1 t2 likho paru t1 t2 t3 t4 t2 minus t1 enike koi ami direct ko koribo paru ami dhori libo paru hisabile ami ki kobo short ke koru bole 8 minus 4 this is 4 12 minus 4 or 12 minus 8 this is 4 bole 16 minus 12 this is 4 20 minus 16 equal to 4 ইকুৱেল প্ৰত্যেকৰে চালু যে আমি প্ৰত্যেকৰে কিমান 4 4 4 4 এটা কনস্ট্যান্ট ইকুৱেল আছে যদি এই ধৰণে নকৰি তোমালোকে এই ধৰণে কৰিব পাৰা t1 বলে আমাৰ t2 minus t1 বলে 8 minus 4 8 minus 4 ডিসিবল আমি এই ধৰি ললো t2 বা স্মল t ধৰিব পাৰো u ধৰিব পাৰো মানে এই অংকদান পাইছে এইটো কৰিলে আমাৰ এইটো কৰিলে স্টেপ এটা কমি যাব টাইমটো কম লাগিব বুলি আমি এনেকৈ কৰিব পাৰো এনে কোৱাৰ লগে দেখিলো যে আমাৰ এটা কনস্ট্যান্ট প্ৰত্যেকতে ইকুৱেল ওলালে গতিকে এইটো আমাৰ সমান্তৰ প্ৰগতিত আছে গতিকে তোমালোক অনুক্ৰমত আছে তোমালোকে লিখি দিব পাৰা এটা কমন ডিফাইন যেটো আমাৰ ডিফাইন এইটো সেকেন্ড টার্ম মাইনাস ফার্স্ট টার্ম এটোকে কয় আকৌ কি কমন ডিফারেন্স আমি এইটো সম্পৰ্কত আলোচনা কৰি আইছো ইয়াৰ আগৰ খণ্ডটোত গতিকে চাবা তোমালোকে কি লিখিম therefore আৰু কমন ডিফাৰেন্সটো আমাক কি বুলি লিখে শর্টকে CD গতিকে না কমন ডিফাৰেন্স মইটো দীঘলকৈ লিখি দিছো কমন differences between all the conjugative terms the given sequence is same whatever 4 4 4 it is same and which is key which is key which is 4 therefore the given sequence is given is an a p মই অলৰেডি এটো কমপ্লিট হৈ গল যদি তোমালোকৰ এইবিলাক যদি ইকুৱেল নোলায় তেতিয়ালে তোমাৰ কি হ'ব ইজ নট ap নেক্সট টু আমি কৰিম চাবা আমাৰ কোৱেশ্চন নম্বৰ 2 টো কৈছে কি 5/2 3/2 1/2 -1/2 মাইনাস আমি এটো চাওঁচোন কি হয় আমি এটো চালো কি ইয়াৰ মতে আমি কি কয় সেকেন্ড টার্ম মাইনাস ফার্স্ট টার্ম t2 minus 5/2 2 আছে আমি এলসিএম ললো গতি কিমান দেবা আমা 3 minus 5 minus 2/2 is equal to minus 1 আমি এটো চাম 1/2 minus 3/2 same LCM 2 1 minus 3 2 minus 1 same আমি এই পার্টটো চাম এতিয়া এটো কিমান আছে তোমালোকৰ minus
1 by 2 minus 1 by 2 2 minus 1 minus 1 minus 2 by 2 minus 1 এইটো টার্ম চাম এতিয়া minus 3 by 2 minus যেহেতু মাইনাস আছে আৰু এটা মাইনাস is plus minus 3 plus 1 is minus 2 by 2 minus 1 দেখিলো যে আমাৰ সবতে কি ওলালে minus 1 minus 1 minus 1 সবতে ওলালে যেন আমি লিখিম the given is given is an AP next আমি ইয়াৰ পিছতো কৰিম 3 নম্বৰটো ইয়াৰ পিছতো আছে তোমালোকৰ 1 square 2 square 3 square 4 square 5 square dot here we are making 2 second term minus 2 square minus 1 square 2 square minus 4 1 square minus 1 this is 3 3 square minus 2 square 3 square 9 2 square 4 5 4 square minus 3 square 16 minus 9 7 5 square minus 4 square 25 minus 16 equal to 9 আমি দেখা পালো যে প্ৰত্যেকতে কি আছে বেলেগ আছে কনস্ট্যান্ট বেলেগ আছে 3 5 7 9 আগকিটা দেখিলো যে প্ৰত্যেকতে ইকুৱেল আছে যে বেলেগ ওলালে therefore the common difference between any two consecutive terms of the given sequence is not কি same যেতিয়া আমাৰ ডিফাৰেন্স বিলাক একে নহয় সাধাৰণ অন্তর বিলাক যেতিয়া একে নহয় বেলেগ বেলেগ হ'ব তেতিয়া আমাৰ কি হ'ব the difference is not an AP আমাদের পগতি নাই ইয়াৰ পিছৰ তোমালোকৰ আছে এইকিটা 6 নম্বৰ 5 নম্বৰ লৈকে গুটেখিনি একে খালি সংখ্যাখিনি বেলেগ তোমালোকৰ মেথডটো এইটো যদি তোমালোকৰ ইকুৱেল ওলাই সিকোয়েন্স হ'ব যদি ইকুৱেল নোলাই কমন ডিফাৰেন্সটো তেতিয়া হলে তোমালোকৰ নহব সমান্তৰ অনুক্ৰমত নাথাকিব এটোকে তোমালোকে পিছৰখিনি অংক কৰিবা ইয়াৰ পিছত মই কোৱেশ্চন নম্বৰ 2 টো কৰিম কোৱেশ্চন নম্বৰ 2 টো কি বুলি কৈছে তোমালোকৰ কৈছে যে ফাইন্ড দা টার্ম মেনশন in the bracket of the following sequences তাহলে কি আছে তলত উল্লেখ কৰা অনুক্ৰম কি তাৰ আমাৰ কি আছে প্ৰতিটোৰ বন্ধনৰ ভিতৰত থকা পদটো আমি উলিয়াব লাগে ব্ৰেকেটত যিটো কি আছে পদটো ইমান টাৰ্ম উলিয়াব লাগে এইটো কিমান টাৰ্ম উলিয়াব লাগে আমি 15 টাৰ্ম যেটো আমাৰ এইটো প্ৰথম দুজানৰ প্ৰথম ফাৰ্স্ট টাৰ্ম সেকেন্ড টাৰ্ম থাৰ্ড টাৰ্ম ফোৰ্থ টাৰ্ম এনেকে গৈ আমি 15 টাৰ্মটো উলিয়াব লাগে আমি কেনেকৈ উলিয়াম এইটো উলিয়াবলৈ যাওঁতে ইয়াৰ আগৰ খণ্ডত মই এটা থিওৰি তোমালোকক কৈ আহিছিলো তাত বুজাই আহিছিলো যে nth টাৰ্ম যেটো nth টাৰ্ম বুলি আছে আমাৰ তাত এটা উলিয়াইছিলো যে nth টাৰ্মৰ যেটো nth টাৰ্ম বুলি আছে তাত a + n - 1 d এটো অংককে আমি আলোচনা কৰি আছো ইয়াৰ খণ্ড গতিকে এইটোকে আমি বেস কৰি থিওৰিটোকে বেস কৰি আমি এটো উলিয়াম 15 টাৰ্ম পদটো কেনেকৈ উলিয়াম চাবা এতিয়া তোমালোকে ইয়াৰ বুলি ক'লে প্ৰথম যেটো টাইপ এইটো ফাৰ্স্ট টাৰ্মটো আমি কৈ আছো যে ফাৰ্স্ট টাৰ্মটো কি লিখি আনো আমাৰ a is 9 ডিফাৰেন্স কমন ডিফাৰেন্সটো আমাৰ cd আমি তাত লিখিছিলো কি সিম্বলিক্যালি d লিখো মানে d উলিয়াবলৈ যাওঁতে কি কৰিব লাগিব আমি সেকেন্ড টাৰ্ম মাইনাস ফাৰ্স্ট টাৰ্ম 7 minus 9 একে ওলাব চাবা তোমাৰ ইয়াৰ পৰা ইয়ালৈ ওলাব ইয়াত কিমান ওলাব তোমালোকৰ -2 ইয়াৰ পৰা ইকুৱেল -2 ইয়াৰ পৰা -2 ইয়াৰ আগত অলৰেডি দেখা আহিলে প্ৰত্যেকতে ইকুৱেল তেতিয়াইতো তোমালোকৰ এইটো সিকোয়েন্সত থাকিব গতিকে d ভ্যালুটো কিমান হ'ব d ভ্যালুটো উলিয়াবলৈ আমাৰ সেকেন্ড টাৰ্ম মাইনাস ফাৰ্স্ট টাৰ্ম 7 minus 9 equal to -2 এতিয়া আমাৰ যেটো nth টাৰ্ম ফৰ্মুলা আছে যেটো 15 টাৰ্ম আছে আমি nth টাৰ্ম বুলি আমি থিওৰি অলপ লিখি লম nth টাৰ্মৰ কি আছে n টাৰ্মটো কি আছে বা আমি tn বুলি লিখিব পাৰো tn is equal to কিমান লিখিলে তোমালোকে a + n - 1
d next আমি এটো কি ব্যৱহাৰ কৰিম a plus n minus 1 d tm d ভ্যালু কিমান আছে তোমালোকৰ 15 গতিকে কিমান ল'ব লাগিব 15 টাৰ্ম টু উলিয়াব লাগিব t15 a ভ্যালু তোমালোকৰ কিমান আছে 9 plus n ৰ ভ্যালু তোমালোকৰ কিমান আছে 15 minus 1 d ভ্যালু কিমান আছে তোমালোকৰ minus 2 minus থাকিলে তোমালোকৰ ব্ৰেকেট দিব লাগিব 9 plus 9 15 minus 1 14 और प्लस है माइनस है दिस माइनस 2 और प्लस दियो तुम्हारे यार ब्रैकेट दियो नेक्स्ट टर्म को पड़ा 28 दिस इक्वल टू माइनस कितना में 19 एक ही अंक तुम्हारे क्या को क्लास 10 और पाबा तुम्हारे क्या था एक्सरसाइज ऐसे 10 और अरिथमेटिक प्रोग्रेशन बिली तुम्हारे क्या को क्लास 10 और पाबा तुम्हारे को जितनी क्लास 9 एडवांस আছে क्लास 10 और ধুনিয়া পাবা এখিনি যদি ভালকে বুজি যোৱা আৰু ক্লাস 10 ৰ কাৰণে তোমালোক একেবাৰে সহজ হৈ পৰিব নেক্সট ইয়াৰ পিছত আমি বি অংকটো কৰিম ইয়াৰ পিছত তোমালোকৰ উলিয়াম আমি কোৱেশ্চন নম্বৰ 2b টো আছে twice a minus b 3a 4a plus b * 20 টাৰ্ম টু উলিয়াব লাগে ইয়ে a is equal to twice a minus b কৈছো মই এটো a হ'ব d to কিমান হ'ব তোমালোকৰ a to second term minus twice a minus b minus আমি ব্ৰেকেট ব্যৱহাৰ কৰিম গতিকে কিমান ল'ব আমাৰ 3a minus twice a minus a minus a plus b minus কৰিলে কিমান ল'ব আমাৰ a plus b এটো পালো আমি a plus b গতিকে tn term tn is equal to আমি জানো a plus n minus 1 d আমাৰ উলিয়াবলৈ কৈছে কিমান 20 টাৰ্ম গতিকে t20 a ভ্যালু আছে আমাৰ twice a minus b plus n ৰ ভ্যালু আমাৰ 20 d ভ্যালু আমি কিমান পালো plus b গতিকে 2a minus b plus এটো কিমান হ'ব তোমালোকৰ 19 a plus b 2a minus b plus 19a plus 19 p a kita আমি plus minus কৰিম কিমান হ'ব আমাৰ 21a 19b আৰু এই দুগুণে কিমান হ'ব তোমালোকৰ plus 18b ইয়াৰ পিছত আমি কৰিম c ইয়াৰ পিছত তোমালোকৰ c2 আছে 1/5 4/5 7/5 10/5 11 time here a is equal to 1/5 d is equal to second term it 4/5 minus 1/5 5 LCM 4 minus 1 3/5 গতিকে আমি কিমান উলিয়াব কৈছে 11 ডাইৰেক্ট কৰিম a plus n minus 1 d 1/5 plus n minus 1 d value কিমান আমাৰ 3/5 1/5 this plus 10 into 3/5 5 cancelling what man 2 1/5 plus 6 6 hole kiman hobo amar LCM lole 5 1 plus 30 31/5 etu ami palo kiman 31/5 next tumalokor কৰিম তোমালোকৰ এই পিছকিটা একে আছে তোমালোকৰ ডি আৰু ই টো তোমালোকে নিজে কৰিবা মই এফ টো অলপ পইণ্টত আছে মানে নিজে কৰি দিছো তোমালোকে এই দুটা নিজে কৰিবা হিয়াৰ a is equal to 0.2 b is equal to 0.10 minus 0.2 গতিকে আমাৰ মাইনাস কৰিলে আমাৰ কিমান আহিব 0.02 আছে তোমালোকৰ পইণ্টত আছে এটো আছে তোমালোকৰ এই ধৰা আছে পইণ্ট আছে 0.02 আছে তোমালোকৰ 0.020 হ'ব লাগে এটো মিলি হৈছে তোমালোকৰ এটো আছে 0.02 গতিকে তোমাৰ কিমান আহিলে 0.08 গতিকে কিমান আহিব তোমালোকৰ তাৰ পিছৰ নেক্সট পাৰ্টটো আহিব তোমালোকৰ কিমান আছে 17 টা গতিকে বাকি n is equal to আমি লিখি ললো a plus minus 1 d t17 a ভ্যালু কিমান আছে তোমালোকৰ 0.02 plus n ৰ ভ্যালু আছে তোমালোকৰ কিমান 17
17 minus 1 b value 0.08. 0.02 plus 16 into 0.08. গতিকে আমাৰ 0.02 থাকিলে প্লাস এটো মাল্টিপ্লাই কৰিলে কিমান হ'ব 8 12 পয়েন্ট আছে গতিকে 1.28 1.28 প্লাস কৰিলে কিমান হ'ব তোমালোকৰ 10 to 3 1.30 next তোমালোকৰ question number 3 পা next খণ্ডত মই আকৌ তোমালোকৰ পিছৰ অংকখিনি কৰিম ইয়াৰ খালি যিকেইটা থাকি গ'ল তোমালোকে এটা কৰিবলৈ চেষ্টা কৰিবা